নমস্কাৰ মই অসহ্য হৈকে এই মুহূৰ্ততে গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ এতিয়াৰ পৰা আপুনি এজাহাৰ দিবলৈ থানালৈ যাব নালাগে কিয়নো গৃহমন্ত্ৰী অমিত শ্বাহে আজি অসমলৈ আহি মুকলি কৰিব আৰক্ষীৰ এটা বিশেষ এপ্লিকেশ্যন সেই এপ্লিকেশ্যনৰ জৰিয়তে আপুনি ঘৰতে থাকি আপোনাৰ মোবাইল ফোনৰ জৰিয়তে আপোনাৰ যি এজাহাৰ সেই এজাহাৰ আপুনি থানাত দাখিল কৰিব পাৰিব কোনো কাৰণতে আপুনি থানালৈ যাব নালাগে থানালৈ নোযোৱাকৈ ঘৰৰ পৰাই আপুনি আপোনাৰ মোবাইল ফোনটিৰ জৰিয়তে আপুনি দাখিল কৰিব পাৰিব এজাহাৰ এই মুহূৰ্ততে গুৰুত্বপূৰ্ণ খবৰ মই আপোনালোকৰ বাবে লৈ আহিছোঁ এতিয়াৰে পৰা আপুনি থানালৈ নোযোৱাকৈও ঘৰৰ পৰাই দিব পাৰিব এজাহাৰ কিয়নো আজি গৃহমন্ত্ৰী অমিত শ্বাহ অসমলৈ আহি অসমত মুকলি কৰিব আৰক্ষীৰ এটা বিশেষ এপ্লিকেশ্যনৰ যি এপৰ জৰিয়তে আপুনি আপোনাৰ যিকোনো এজাহাৰ আপুনি ঘৰৰ পৰাই থানাত দাখিল কৰিব পাৰিব আপুনি থানালৈ যাব নালাগে আপুনি ঘৰত গৈ সেই এপটোৰ জৰিয়তে আপুনি আপোনাৰ এজাহাৰ দাখিল কৰিব পাৰিব থানাত আৰু গৃহমন্ত্ৰী অমিত শ্বাহে আজি মুকলি কৰিব আৰক্ষীৰ সেই বিশেষ এপটো আৰু সেই এপৰ জৰিয়তে আপুনি আপোনাৰ যিকোনো এজাহাৰ থানালৈ যাব নালাগে কোনো কাগজ কলম নালাগে আপুনি মোবাইল ফোনৰ জৰিয়তে এপটোৰ জৰিয়তে আপুনি আপোনাৰ যি এজাহাৰ সেই এজাহাৰ দাখিল কৰিব পাৰিব থানাত গৃহমন্ত্ৰী অমিত শ্বাহ যিহেতু আজি অসমলৈ আহিব আৰু অসমত আহিয়ে গৃহমন্ত্ৰী অমিত শ্বাহে মুকলি কৰিব আৰক্ষীৰ সেই বিশেষ এপ্লিকেশ্যনটো আৰু সেই এপ্লিকেশ্যনটোৰ দ্বাৰা জনসাধাৰণ অসমৰ জনসাধাৰণ উপকৃত হ'ব কিয়নো থানালৈ যাব নালাগে এজাহাৰ দিবলৈ ঘৰত বহিয়ে মোবাইল ফোনৰ জৰিয়তে সেই এপ্লিকেশ্যনটো আপুনি দিব পাৰিব যি আপোনাৰ এজাহাৰ আছে সেই এজাহাৰ দিব পাৰিব আপোনাৰ এপ্লিকেশ্যনটোৰ জৰিয়তে মোবাইল ফোনৰ যি এপ্লিকেশ্যন যিটো এপ্লিকেশ্যন আজি গৃহমন্ত্ৰী অমিত শ্বাহে মুকলি কৰিব সেই এপ্লিকেশ্যনৰ জৰিয়তে আপুনি আপোনাৰ মোবাইলত ইনষ্টল কৰাৰ পিছত আপুনি ঘৰৰ পৰাই আপোনাৰ যিকোনো এজাহাৰ আপুনি থানাত দাখিল কৰিব পাৰিব সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নেকি কেবল স্কিনখনেই নহয় স্কিনের লগতে চুলি কুচায়ও সৌন্দর্য নবহয় জানো লগতে হাত ভরি যতনও খুবই প্রয়োজনীয় মুকলি হল জেনার্ট বিউটি স্টুডিও এন্ড স্পা সালুন যত অ্যাভেলেবল ভিন্ন ফেসিলিটিস স্পা ট্রিটমেন্ট হেয়ার সার্ভিস ওয়াক্সিং প্যাডিকিউর ম্যানিকিউর ফেসিয়াল ট্রিটমেন্ট ব্রাইডেল মেকআপ ফিস প্যাডিকিউর স্টিম বাথ মাসাজ আইলেস নেইল বডি পলিশিং এর লগতে আর ভিন্ন ফেসিলিটিস আপনার বাবে গতিকে দেরি কিহর আজিয়ে ভিজিট করক নিয়ার জোনালী বাস্তব ফোর্থ ফ্লোর এবভ কানাড়া ব্যাংক জোরোড গুয়াহাটি যোগাযোগ করক 03613196056 অথবা 7099062560 নম্বরত